নোয়া সাংত উঠিল নেকি সিবিআই তদন্ত নগর মরিকলং আরক্ষী থানার এসআই জুনমণি রাভার মৃত্যু রহস্যর সিবিআই তদন্ত এতিয়া ধোয়া সাংত উঠিল ভেকু ভাওনা হল নেকি তদন্তর নামত জুনমণি রাভার মৃত্যু রহস্য ভেদ করিবর বাবে সিবিআই এ যে তদন্ত হাতত লৈছিল সেই তদন্তর প্রতি সমগ্র রাজ্যবাসীর আশা আছিল যে ন্যায় লাভ করিব জুনমণি রাভাই জুনমণি রাভার মাতৃ আশা আছিল সিবিআই তদন্তই ন্যায় প্রদান করিব জুনমণিক ন্যায় প্রদান করিব জুনমণির মাতৃ কিন্তু সকল যেন ফুটুকার ফেনত পরিণত হবলৈ গৈ আছে হয় অবধারিতভাবেই জুনমণি রাভার মৃত্যু দুর্ঘটনার রূপ দিয়ার এক ছবি এই মুহূর্তত সামনে আছে নমস্কার প্রিয় দর্শক মই জয়ন্ত মাধব গোস্বামী আপোনাক স্বাগতম জানাইছো জুনমণি রাভার মৃত্যুয়ে সকলোকে হতচকিত করে তুলিছিল এটা রহস্য ঘন মৃত্যু 15 মে'ৰ পুৱতি নিশা এটা রহস্যজনক দুর্ঘটনাত পতিত হয়ে জখলাবন্ধার সমীপত প্রাণ হেরুয়াইছিল জুনমণি রাভাই আর সেই দুর্ঘটনায় রহস্যর মাজত সোমাই পড়েছিল জুনমণি রাভাই আত্মহত্যা করেছিল নে জুনমণি রাভার দুর্ঘটনাত মৃত্যু হয়েছিল নে জুনমণি রাভাক হত্যা করা হয়েছিল এই প্রশ্নসমূহে জুমুরি দি ধরেছিল অসমবাসীক রাজ্যবাসীক আর সেই প্রশ্নসমূহের উত্তর পাবলৈ সকলে উদ্গ্রীব হয়ে রয়ে আছিল কিন্তু সেই উত্তর এতিয়া কেনেদরে দিব সিবিআই কেনেদরে সিবিআই তার উত্তর দিবলৈ সাজু হয়েছে এই মুহূর্তে ডাঙর খবর মই আপোনালোকৰ বাবে লৈ আহিছো সিবিআই এই মুহূর্তে সাজু হয়েছে সম্পূর্ণ তদন্ত সামৰিবলৈ আৰু তদন্ত সামৰাৰ অন্তত সিবিআই কব খুজিছে এয়া এটা দুর্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ প্ৰিয় দৰ্শক আপুনি কি ভাবে আপুনি মানি লয় এই কথা কমেন্ট সেকশনত গৈ আপোনাৰ মতামত আগবঢ়াব পাৰে যেহেতু আপুনিও এই সমগ্র বিষয়টো দৃষ্টি নিবদ্ধ করে রাখিছে আপোনাকো লাগে সেই প্রশ্নের উত্তর জুনমণি রাভার কেনেদরে মৃত্যু হয়েছে সঁচাকৈয়ে সিবিআই কোৱাৰ দৰে দুর্ঘটনাত পতিত হয়ে মৃত্যু হল নেকি জুনমণি রাভার যিসমূহ অভিযোগ আছিল সেই অভিযোগসমূহ কত গল যি অভিযোগনামা দাখিল করা হল সেই অভিযোগনামাত মাত্র চারিজনেরহে নাম কিয় অন্তর্ভুক্ত করা হল আকৌ প্রাসঙ্গিক সেইসমূহ প্রশ্ন কিন্তু এই প্রশ্নসমূহের উত্তর দিবলৈ সিবিআইয়ে তালি টোপোলা বান্ধিবলৈ সাজু হয়েছে অর্থাৎ সিবিআই তদন্ত সামৰাৰ পথত দুমাহৰো বেছি সময় সিবিআই তদন্ত হাতত লৈছে কারণ 15 মে'ৰ মাজনিশা এটা দুর্ঘটনা যি দুর্ঘটনা রহস্যের মাজত সোমাই পৰিল সেই পরিস্থিতিত মৃত্যু হল জুনমণি রাভার আর তার পিছত সকলে অপেক্ষা করেছিল যে সিবিআইৰ হাতত যেহেতু তদন্তর দায়িত্ব গৈছে গতিকে সিবিআই ইয়ার উত্তর উলিয়াবলৈ সক্ষম হব ফরেন্সিক বিশেষজ্ঞর সহায়ত পরীক্ষা করা হল দুর্ঘটনাগ্রস্ত বাহনৰ পৰা দুর্ঘটনাগ্রস্ত স্থানৰ পৰা সকলো তন্ন তন্নকৈ পরীক্ষা করা হল কিন্তু মূলকত সিবিআই এই কথাই কবলৈ ওলাইছে তদন্ত সামৰি তদন্তৰ তালি টোপোলা সামৰি এতিয়া সিবিআই কব বিচাৰিছে যে এটা দুর্ঘটনাতহে মৃত্যু হৈছিল জুনমণি ৰাভাৰ আৰু এই কথা প্ৰায় নিশ্চিত হৈ সিবিআই এতিয়া তদন্ত সামৰাৰ পথত জুনমণিৰ মৃত্যুৰ প্ৰায় এমাহ পিছত সিবিআই তদন্তৰ দায়িত্ব আনুষ্ঠানিকভাৱে চমজি লৈছিল 15 জুনৰ পৰা নগাঁৱত বাহৰ পাতি সিবিআই আনুষ্ঠানিকভাৱে তদন্ত প্ৰক্ৰিয়া চলাই গৈছিল বিভিন্ন স্থানলৈ গৈ তদন্ত চলাইছিল বিভিন্নজনক সোধা পোছা কৰিছিল ইতিমধ্যে আমি সেই কথা আপোনাক জনাই আহিছোঁ নগাঁও আৰক্ষীৰ প্ৰতিগৰাকী শীৰ্ষ আৰক্ষী বিষয়া এই বিতৰ্কত সোমাই পৰিছিল জুনমণিৰ মৃত্যু ৰহস্যৰ বিতৰ্কত সাঙুৰ খাইছিল জুনমণিৰ মাতৃয়ে বাৰে বাৰে দাবী কৰিছিল যে জুনমণিক হত্যা কৰা হৈছিল যি হত্যাত জড়িত আছিল তদানীন্তন এছপি লীনা দলে যি হত্যাত জড়িত আছিল তদানীন্তন অ'চি মনোজ ৰাজবংশী যি হত্যাত জড়িত আছিল আভাজ্যোতি ৰাভা ৰাজা ইছাদ এনেদৰে একাংশ আৰক্ষী বিষয়াৰ নাম এফআইআৰত উল্লেখ কৰিছিল জুনমণি ৰাভাৰ মাতৃ কিন্তু অভিযোগনামাত মাত্ৰ 4 জন অভিযুক্তৰ নামহে উল্লেখ কৰা হ'ল তাকো নকলখন আৰু জালমুঠৰ অপৰাধী নূৰ মহম্মদ ওৰফে কালিয়া যি নূৰ মহম্মদক আজি পৰ্যন্ত আৰক্ষীয়ে কৰায়ত্ব কৰিব নোৱাৰিলে এই নূৰ মহম্মদক কৰায়ত্ব কৰিলে হয়তো বহু শীৰ্ষ আৰক্ষীৰ বিষয়াৰ মুখা খোল খাব কিন্তু নাগালেণ্ডত আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰাৰ পিছতো কিয় নূৰ মহম্মদক এতিয়াও গ্ৰেপ্তাৰ কৰা নাই আটক কৰিব পৰা নাই আৰক্ষীয়ে এটা ডাঙৰ প্ৰশ্ন এই নূৰ মহম্মদৰ নাম প্ৰথমখন অভিযোগনামাত উল্লেখ কৰিছে চিবিআই লখিমপুৰৰ গোচৰ 183/2023 নম্বৰ গোচৰত প্ৰথমখন অভিযোগনামা দাখিল কৰি 4 জন অভিযুক্তৰ নাম উল্লেখ কৰা হৈছে আজিজুৰ ৰহমান মজিবুৰ ৰহমান ৰিয়াজুল হক আৰু নূৰ মহম্মদ এই 4 জন অভিযুক্তক অভিযোগনামাত নাম সন্নিৱিষ্ট কৰা হৈছে কিন্তু বাকীসকল কত গ'ল বাকীসকলৰ বিৰুদ্ধে কিয় অভিযোগনামাত নাম নাহিল 3 মাহ 8 দিন 9 দিন ধৰি নগাঁৱত কি কৰিলে চিবিআই জুনমণি ৰাভাৰ মৃত্যু ৰহস্য ভেদ কৰাৰ নামত সেয়া নাটক আছিল নেকি সকলো অভিযুক্ত আৰক্ষী বিষয়া কেনেদৰে সাৰি যাবলৈ সক্ষম হ'ল
জখলাবন্ধা তৰা গোচৰৰ অভিযোগনামা কত আৰু সেই অভিযোগনামা ইতিমধ্যে প্ৰস্তুত কৰা বুলি জানিব পৰা হৈছে য'ত চি বি আই নিশ্চিত হৈছে যে এটা দুৰ্ঘটনাতে মৃত্যু হৈছে জুনমণি ৰাভাৰ এফালে জুনমণি ৰাভাৰ মৃত্যু ৰহস্য আৰু আনফালে চি বি আই তদন্তক লৈ এতিয়া সৃষ্টি হ'ল গভীৰ ৰহস্য এছ পি লীনা দলেৰ পৰা মনোজ ৰাজবংশীৰ পৰা অৰূপজ্যোতি কলিতাৰ পৰা আভাজ্যোতি ৰাভালৈ ৰাজা ঈশাদলৈ ত্ৰিদ্বীপ কুম্বাঙলৈ বহুজনক জেৰা কৰা হয় কিন্তু সকলোৱে এতিয়া হাৰি যাব নেকি এইসকল আৰক্ষী বিষয়া অধিকাংশৰ বিৰুদ্ধে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে যিসমূহ তদন্তৰ কথা উল্লেখ কৰিছিল সেই তদন্তসমূহ কত গ'ল সেই তদন্তৰ প্ৰতিবেদন আহিলনে পোহৰলৈ মনোজ ৰাজবংশীৰ কথা যদি আমি পুনৰবাৰ কওঁ মনোজ ৰাজবংশীক নিলম্বন কৰা হৈছিল তদানীন্তন নগাঁও সদৰ থানাৰ অ চি মনোজ ৰাজবংশীক নিলম্বন কৰা হ'ল কিন্তু চি বি আই তদন্ত চলি থকাৰ মাজতে বিগত মাহত মনোজ ৰাজবংশীক পুনৰ নগাঁৱৰ সীমান্ত শাখাত নিযুক্তি দিয়া হ'ল গৃহ বিভাগৰ দৰত উপজিল মনোজ ৰাজবংশীলৈ যিজন মনোজ ৰাজবংশীয়ে জুনমণি ৰাভাৰ হত্যাকাণ্ডত জড়িত থকা বুলি জুনমণিৰ মাতৃয়ে বাৰে বাৰে দাবী কৰি আহিছে সেইজন বিতৰ্কিত আৰক্ষী বিষয়াৰ নিলম্বন প্ৰত্যাহাৰ কৰি গৃহ বিভাগে নগাঁও সীমান্ত শাখাত মকৰ কৰিলে এয়া কি এয়া তদন্ত নে তদন্তৰ নামত একো ভাৱ জুনমণিৰ মাতৃয়ে দাবী কৰিছিল লীনা দলে জড়িত আছিল এই হত্যাকাণ্ডত এফালে জুনমণি ৰাভাৰ মৃত্যু হৈছে এটা দুৰ্ঘটনাত ৰহস্যজনক দুৰ্ঘটনাত আৰু আনফালে সেই নিশাই জুনমণি ৰাভাৰ চৰকাৰী আৱাসত লীনা দলে ত্ৰিদীপ কুম্বাং আৰু মনোজ ৰাজবংশীৰ নেতৃত্বত কি অভিযান চলোৱা হ'ল জুনমণিৰ গডৰেজৰ পৰা 3 লাখ টকাৰ লগতে জুনমণিৰ মাতৃৰ সম্পত্তিৰ 1 লাখৰো অধিক টকা কিয় লৈ গ'ল লীনা দলে নেতৃত্বত যোৱা অভিযানকাৰী দলে সেইসমূহ ৰহস্য আজিও ভেদ নহ'ল আভাজ্যোতি ৰাভাৰ কথা বাৰে বাৰে জুনমণিৰ মাতৃয়ে কৈছিল যে আভাজ্যোতি ৰাভা আছিল জুনমণিৰ লগত সেইদিনা নিশা যেতিয়া অন্তিমবাৰৰ বাবে জুনমণি ৰাভাৰ মাতৃয়ে জুনমণিৰ যোগাযোগ কৰিছিল তেতিয়া জুনমণিয়ে কৈছিল আভাজ্যোতি ৰাভাৰ লগত থকাৰ কথা সেই আভাজ্যোতি ৰাভাক বহুবাৰ জেৰা চলোৱা হ'ল চি বি আইয়ে বহুবাৰ তলব কৰিলে ৰাজা ঈশাদক বহুবাৰ তলব কৰিলে ৰাজা ঈশাদে সেই নিশা জুনমণি ৰাভাৰ মাতৃৰ মোবাইল ফোন লক কৰি থৈছিল যাতে জুনমণি ৰাভাৰ মাতৃয়ে কালৈকো ফোন কৰিব নোৱাৰে সেইসমূহ এটা এটা ৰহস্য ভেদ নকৰিলে চি বি আইয়ে আৰু তাৰ পৰিৱৰ্তে এতিয়া মাত্ৰ 4জন অভিযুক্তক নাম লিখি অভিযোগনামা দাখিল কৰি এতিয়া চি বি আই নিশ্চিত হৈছে যে এটা দুৰ্ঘটনাতে মৃত্যু হৈছিল জুনমণি ৰাভাৰ এতিয়া চি বি আইৰ ওপৰত আপোনাৰ আস্থা কি আপুনি কি ভাবে পুনৰ জনাইছোঁ আপোনাক আপুনি মতামত আগবঢ়াওক আমাৰ কমেণ্ট ছেকশ্যনত গৈ কাৰণ কোনেও মানি ল'ব নোৱাৰা এটা সত্য জুনমণি ৰাভা এগৰাকী সুদক্ষ এগৰাকী সাহসী এগৰাকী উদীয়মান আৰক্ষী বিষয়া যাৰ এটা উজ্জ্বল ভৱিষ্যত আছিল জালনোট আৰু নকল সোণৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈয়ে কাল মাতিলে জুনমণি ৰাভাই একাংশ অপৰাধীক লগত লৈ 6 মে'ৰ নিশা কিয় অভিযান চলাবলৈ গ'ল জুনমণি ৰাভাই কাৰ অনুমতি লৈ এখন জিলাৰ পৰা আনখন জিলালৈ গ'ল জুনমণি ৰাভাই সেইসমূহ ৰহস্যও আজি পৰ্যন্ত সন্মুখলৈ নাহিল আজগৰ আলীৰ ঘৰত অভিযান চলাবলৈ গৈ জুনমণি ৰাভাই 6 লাখ টকা দাবী কৰাৰ অভিযোগ উত্থাপন হ'ল আজগৰ আলীৰ মাতৃয়ে এফ আই আৰ দাখিল কৰিলে লখিমপুৰ সদৰ থানাত জুনমণি ৰাভাৰ বিৰুদ্ধে যি বিতৰ্কত লখিমপুৰ আৰক্ষীও সামৰ খাই পৰিছে যি বিতৰ্কত লখিমপুৰ আৰক্ষীৰ অকথিত গোপন অধ্যায় ফাদিল হৈছিল হাছিনা বেগম নামৰ এগৰাকী মহিলাই লখিমপুৰ আৰক্ষীৰ সৈতে অপৰাধী চক্ৰৰ মিতিৰালীৰ গোপন অধ্যায় ফাদিল কৰিছিল কেনেদৰে লখিমপুৰ আৰক্ষী অপৰাধীক ৰক্ষণাবেক্ষণ দিয়ে সেই দিশসমূহক উন্মোচিত কৰিছিল নাওবৈচাৰ থানাৰ আৰক্ষী বিষয়াৰ পৰা আৰম্ভ কৰি এ এছ পি ৰুণা নেওগলৈ কেনেদৰে অপৰাধী চক্ৰৰ পৰা নকল ফোন চক্ৰৰ পৰা জালনোট চক্ৰৰ পৰা কমিছন লৈছিল সেই কথাও ফাদিল কৰিছিল সেইসমূহ তথ্য প্ৰমাণো আৰক্ষী সঞ্চালক প্ৰধানৰ হাতত দাখিল কৰিছিল হাছিনা বেগম নামৰ এগৰাকী মহিলাই 4টাকৈ গোচৰ হস্তান্তৰ কৰা হৈছিল চি বি আইলৈ সেই গোচৰসমূহৰ কি হ'ল মাত্ৰ এটা গোচৰৰ অভিযোগনামা দাখিল কৰিয়েই এতিয়া তালি টোপোলা বান্ধিবলৈ সাজু হৈছে চি বি আই তালি টোপোলা বান্ধি চি বি আই এক প্ৰকাৰ নিশ্চিত যে এটা দুৰ্ঘটনাতহে মৃত্যু হৈছিল জুনমণি ৰাভাৰ এয়া কিমান গ্ৰহণযোগ্য চি বি আইৰ এই তদন্ত কিমান গ্ৰহণযোগ্য আপুনি কি ভাবে আপুনি আপোনাৰ মতামত আগবঢ়াওক আমাৰ কমেণ্ট ছেকশ্যনত গৈ গতিকে চি বি আই তদন্ত যিসকলে অপেক্ষা অধীৰ আগ্ৰহেৰে বাট চাই আছিল জুনমণি ৰাভাৰ ন্যায় পাব বুলি আৰু সেই সকলো আশাই যেন এতিয়া ফুটুকাৰ ফেনত পৰিণত হোৱাৰ পথত জুনমণি ৰাভাৰ এটা দুৰ্ঘটনাতে মৃত্যু হৈছে এয়া যেন অৱধাৰিত আছে